Hello friends, welcome to my YouTube channel Food Lovers লৈ সকলোকে স্বাগতম জনাইছো। আজি আমি বনাম ডালগনা কফি। আশা কৰো ভিডিওটো সম্পূৰ্ণলৈকে চাব। আহক ভিডিওটো আৰম্ভ কৰো। ডালগনা কফি বনাবলৈ আমাক 2 টেবুল চামুচ কফি লাগিব। বল এটা 2 টেবুল চামুচ কফি লৈ ললো। তাৰ পিছত 2 টেবুল চামুচ চেনি মিহলাব লাগিব। তাৰে সৈতে অকণমান গৰম পানী মিহলাই ল'ব। গৰম পানীখিনি মিহলাই লৈ চামুচৰ সহায়ত লাহে লাহেকৈ মিলাই ল'ব চেনিখিনি গলি যোৱালৈকে। প্ৰায় 5 মিনিট সময়মান কফি, চেনি আৰু পানীৰ সৈতে মিহলোৱা মিশ্ৰণখিনি আমি উইক্সাৰৰ সহায়ত মিহলাই ল'বলৈ চেষ্টা কৰিম যাতে ভালদৰে মিহলি হৈ যায়। উইস্কাৰৰ সহায়ত অকণমান সময় দেখিছোঁ, কিন্তু উইস্কাৰটো ডাঙৰ হোৱা বাবে ভাল নোহোৱা বাবে মই আকৌ চামুচে ব্যৱহাৰ কৰিছোঁ। চামুচ লৈ প্ৰায় 5 মিনিট সময় মিহলোৱাৰ পিছত মিশ্ৰণখিনি ঠিক এনেদৰে হ'ব, অলপমান ফেন উঠা ধৰণে হ'ব। এইখিনি অৱস্থালৈকে ৰাখিলেই হ'ল। তাৰপিছত আমাক লাগিব আইচ কিউব। গিলাচ এটাত আইচ কিউব দি ল'ম। আপোনালোকে যিমান পৰিমাণে ঠাণ্ডা বিচাৰে সেই পৰিমাণে দি ল'ব আইচ কিউব। পৰিমাণ যদি বঢ়াব খোজে বঢ়াই ল'ব পাৰে। তাৰে সৈতে লাগিব গাখীৰ। মই 1 কাপ গাখীৰ ব্যৱহাৰ কৰিছোঁ। আপোনালোকে যদি বেছিকৈ বনায় তেতিয়াহ'লে বেছি গাখীৰ পৰিমাণটো লাগিব। গাখীৰ বেছিকৈ ব্যৱহাৰ কৰিব তেতিয়া। গাখীৰখিনি মই আইচ কিউবত যিটো গিলাচত ৰাখিছিলোঁ সেইখিনিতে মই মিহলাই ল'লোঁ। দেখিছে কিমানখিনি হৈছে। ওপৰত অকণমান জাগা ৰাখিব লাগিব যাতে কফি আৰু চেনিৰ মিশ্ৰণখিনি ওপৰত দিব পাৰোঁ। দেখিছে কিমান ধুনীয়া হৈছে। এইদৰে আপোনালোকেও ঘৰত বনাই পৰিৱেশন কৰিব। নিশ্চয় খাই ভাল পাব। বেছি কষ্ট নহয়। কম সময়ৰ ভিতৰতে এই ৰেচিপিটো তৈয়াৰ কৰিব পাৰি আৰু আলহী আহিলেও আপোনালোকে এইদৰে বনাই পৰিৱেশন কৰিব পাৰে। দেখিছে দেখিবলৈ ইমান ধুনীয়া হৈছে। পৰিৱেশন কৰোঁতে খুবেই ভাল লাগিব। আপোনালোকে ঘৰত নিশ্চয় এবাৰ ট্ৰাই কৰিব আৰু খাই কেনে পালে মোক নিশ্চয় জনাব কমেণ্ট বক্সত। যিসকলে মোৰ ভিডিঅ'টো আজি প্ৰথমবাৰৰ বাবে চাই আছে তেওঁলোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ।